সুদীৰ্ঘ 15টাকৈ বছৰৰ অন্তত আজি ধেমাজিৰ যি নাৰকীয় বোমা বিস্ফোৰণ কাণ্ডৰ চূড়ান্ত ৰায়দান কৰা হ'ব, এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ কাৰ্যালয়ৰ সন্মুখত। এই মুহূৰ্তত দেখুৱাই আছোঁ, সজীৱ কেমেৰা পাৰ্চন ইনজামলৈ দেখুৱাব। আজি যি চূড়ান্ত ৰায়দানক লৈ দেখিবলৈ পোৱা গৈছে যে এক কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে ধেমাজি জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ সন্মুখত। ইতিমধ্যে যিকেইগৰাকী অভিযুক্ত আছে সেইকেইগৰাকী অভিযুক্তক ইতিমধ্যে কেইবাগৰাকীও আদালতলৈ আহি উপস্থিত হৈছে। সুদীৰ্ঘ 15টাকৈ বছৰ 2004 চনৰ 15 আগষ্টত ধেমাজি মহাবিদ্যালয়ৰ খেলপথাৰত যি পতাকা উত্তোলনৰ সময়ছোৱাত আলফাই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল, য'ত 10টিকৈ কণ কণ শিশুসহ মুঠ 13গৰাকীকৈ লোক নিহত হৈছিল। আৰু সেই ঘটনাই গোটেই দেশ নহয় গোটেই বিশ্বকে জোকাৰি গৈছিল, কাৰণ যিটো ঘটনাত 10টিকৈ কণ কণ শিশুসহ মুঠ 13গৰাকীকৈ লোক নিহত হৈছিল। আৰু তাৰপিছতে আৰম্ভ হৈছিল এখন ন্যায়িক যুঁজ। আৰু এই যিসকল অভিযুক্ত আছিল, আলফাই সংঘটিত কৰিছিল যিটো ঘটনা, অভিযুক্তসকলৰ ভিতৰত আছিল যতীন দুৱৰীয়ৰ ওৰফে ৰংমন, লীলা খান, দীপাঞ্জলি গোসাঁই, মুখী সন্দিকৈ, প্ৰশান্ত ভূঞা, মোহন চুতীয়া, চন্দ্ৰনাথ গগৈ, হেমেন গগৈ, গোবিন কলিতা, জয়চন্দ্ৰ চুতীয়া, অপ্সৰা বৰুৱা, জয়া চুতীয়া, জিতেন চুতীয়া, মীন বৰুৱা আৰু ৰচিত ভৰালীকে ধৰি মুঠ 15জনৰ বিৰুদ্ধে আৰক্ষীয়ে চাৰ্জশ্বীট দাখিল কৰিছিল আৰু তেওঁলোকৰ বিৰুদ্ধে গোচৰ চলি আছিল। ইয়াৰে ৰচিত ভৰালী বৰ্তমান সময়ছোৱাতো পলাতক অৱস্থাত আছে। 55গৰাকীকৈ সাক্ষীৰ সাক্ষ্যদানৰ পিছত আজি যি ধেমাজিৰ যি নাৰকীয় ঘটনা, সেই ঘটনাৰ চূড়ান্ত ৰায়দান কৰা হ'ব। 20 জুন তাৰিখে আচলতে চূড়ান্ত ৰায়দানৰ কাৰণে দিন ধাৰ্য কৰা হৈছিল, কিন্তু এগৰাকী অধিবক্তা ঘনশ্যাম লাহনৰ, যিগৰাকী অধিবক্তা ধেমাজি বাৰ এছ'চিয়েশ্যনৰ সম্পাদক আছিল, তেখেতৰ ৰহস্যজনক মৃত্যুৰ পিছত সেইদিনা ৰায়দান স্থগিত ৰখা হৈছিল। আজি চূড়ান্ত ৰায়দান কৰা হ'ব। সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাইছে, কাৰণ যিকেইগৰাকী অভিযুক্ত নৰহত্যাকাৰী তেওঁলোকে কঠোৰৰ পৰা কঠোৰতম শাস্তি লাভ কৰক, তাকে কামনা কৰিছে। মই একাংশ দল সংগঠনৰ প্ৰতিনিধি সকলো আহি উপস্থিত হৈছে ধেমাজি আদালত চৌহদত, কাৰণ সকলো অধীৰ আগ্ৰহেৰে বাট চাইছে আজি সেইসকল ভুক্তভোগী লোকসকলে ন্যায় লাভ কৰিব। মই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আছোঁ, মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, 15টাকৈ বছৰ ন্যায়ৰ বাবে এখন যুঁজ, যিসকল অভিযুক্ত আছে তেওঁলোকে আজি ন্যায় লাভ কৰিব বুলি আপোনালোকে আশাবাদী? নিশ্চয়, আমি যিহেতু বিগত 2004 চনৰ পৰা আজি 15 বছৰ অতিক্ৰম কৰিলে, এই বিগত 15টা বছৰে ভুক্তভোগী পৰিয়াল আৰু ধেমাজিবাসী ৰাইজে গভীৰ উৎকণ্ঠাৰে বাট চাই আছে। ধেমাজিবাসী উচপনিৰ মাজত, যথেষ্ট উচপনিৰ মাজত আমাৰ এই 15টা বছৰ অতিক্ৰম কৰিছে। আমি ন্যায়পালিকাৰ ওপৰত বিশ্বাস, আমাৰ আস্থা আছে। আমি আশা ৰাখিছোঁ যিজন 15জন অভিযুক্ত তালিকা আছে, তেখেতসকলক যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহাৰ যি আমাৰ ন্যায়পালিকাই ৰায়দান কৰিব বুলি আমি বিশ্বাস কৰোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আজি এটা ঐতিহাসিক দিন হিচাপে বিবেচিত হ'ব, এই মুহূৰ্তত কি ক'ব? হয় চাওক, আমি 2004 চনৰ পৰাই বাট চাই আছিলোঁ যে এটা ভাল সিদ্ধান্ত, ন্যায়পালিকাই এটা সিদ্ধান্ত দিব যে যি আমাৰ শিশু মৰিছিলে 13জনকৈ, তেওঁ সেই শিশুসকলৰ যি পৰিয়ালৰ যেনেকৈ আজিলৈকে তেওঁলোকে ন্যায় নাপালে, সেই শিশুসকলৰ ন্যায় বিচাৰিয়ে আজি যি আমাৰ ধেমাজি ন্যায়পালিকাই আমাৰ ৰায়দান দিব, সেই ৰায়দান হ'ব কঠোৰ কঠোৰ শাস্তি হওক, যে না ভৱিষ্যতৰ দিনত এনেকুৱা সন্ত্ৰাসবাদী সংগঠন হ'বই, ভৱিষ্যতৰ দিনত ধেমাজি নহয় অসমত, ধেমাজি বা অসম তথা ভাৰতবৰ্ষতে কোনোদিনে এনেকুৱা এটা জঘন্য কাম কৰিবলৈ তেওঁলোকে সাহস নকৰে, আমি তেওঁ সেইটোৱে বিচাৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, যদিও বিচাৰ প্ৰক্ৰিয়াটো যথেষ্ট দীঘলীয়া, 15টা বছৰ যুঁজ, তথাপিও আজি যি এটা দিন, আজি চূড়ান্ত ৰায়দানৰ দিন, এই বিচাৰ প্ৰক্ৰিয়াক, ৰায়দানক লৈ আপোনালোকৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া? 2004 চনত 15 আগষ্টত যিটো ধৰক বোমা বিস্ফোৰণ হৈছিলে, তাত ধৰক আলফাৰ জড়িত বুলি সবেই জ্ঞাত, আৰু আজি যিটো 15টা বছৰ পাছত 2019ৰ 20 জুনত ৰায়দানখন আমি মানে 55জন সাক্ষী লোৱাৰ পাছত যিটো ৰায়দান দিয়া কথা আছিল, ৰায়দানৰ অলপ তেখেতলোকৰ 4জন দোষীৰ মানে যিজন উকিল আছিল, সাধাৰণ সম্পাদক আছিল বাৰ এছ'চিয়েশ্যনৰ, তেখেত ঢুকোৱাৰ কাৰণে সেই 20 তাৰিখে সেইটো কেঞ্চেল কৰা হৈছিল। আজি 4 জুলাই আৰু যিটো ৰায়দান আজি দিব, সেইটো আমি ভাবিছোঁ গোটেই ভাৰতবৰ্ষ হওক অসমৰ হওক, যি মানে ইমান ডাঙৰ এটা কাণ্ড হৈ গৈছিল, সেইটোৰ আজি ভাল এটা ৰায়দান দিব, যিটো ৰায়দানত আমাৰ সবৰে আৰু গোটেই পৰিয়ালে যিমানটো এটা আশা কৰিছে, সেই আশা যাতে পূৰণ হয়।
নিশ্চয়কৈ সকলো এক দৃষ্টান্তমূলক শাস্তি কামনা কৰিছে যাতে গোটেই ভাৰততে এক দৃষ্টান্তমূলক দৃষ্টান্ত হিচাপে বিবেচিত হয়। মই পুনৰ দেখুৱাইছোঁ সজীৱ কেমেৰা পাৰ্চন ইঞ্জামলৈ দেখুৱাব, ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালত চৌহদত এনেধৰণৰ এক কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। যিসকল অভিযুক্ত আছে অভিযুক্তসকলক ইতিমধ্যে আদালতৰ পিছদুৱাৰেদি আন এটা গেটেদি ইতিমধ্যে তেওঁলোকক প্ৰৱেশ কৰিবৰ কাৰণে দিয়া হৈছে। আৰু এইসকল যিসকল অভিযুক্ত আছে তেওঁলোকৰ যাতে চূড়ান্ত ৰায়দানৰ পিছত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব নোৱাৰে তাৰ কাৰণে ইতিমধ্যে ধেমাজি জিলা প্ৰশাসনে কঠোৰ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মই ধেমাজি জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ চৌহদৰ পৰা পোনপটীয়াকৈ আপোনালোকক দেখুওৱাৰ কাৰণে চেষ্টা কৰিছোঁ। সকলো আশা কৰিছে ধেমাজিৰ যি 2004 চনত যি নাৰকীয় ঘটনা সংঘটিত হৈছিল, নৰ হত্যাকাৰী শিশু হত্যাকাৰী সেইসকলক কঠোৰতম সেইসকলে শাস্তি লাভ কৰক, তাকে এই মুহূৰ্তত ধেমাজিৰ দল সংগঠন বা ধেমাজিৰ সাধাৰণ লোক আৰু ভুক্তভোগী পৰিয়ালকেইটাই কামনা কৰিছে।